নমস্কাৰ ডিজিটেল এছামলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত আপোনালোকক জনাম বড়োলেণ্ড ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেন্স এক্সামৰ দুটা নটিফিকেশ্যন ৰিলিজ কৰিছে গতিকে এই নটিফিকেশ্যন দুটাত কি উল্লেখ কৰা আছে বা এডমিট কাৰ্ড সম্পৰ্কে বা একজাম চেণ্টাৰ সম্পৰ্কে কি উল্লেখ কৰা আছে সেই বিষয়ে আজিৰ এই ভিডিঅ'টিত আমি আলোচনা কৰিম ছ' আপোনালোকে যদি বড়োলেণ্ড ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটত ভিজিট কৰে তাত আপোনালোকে দুখন ন'টিছ পাব যে চাৰি নৱেম্বৰৰ ৰাতি তেওঁলোকে পাব্লিছ কৰিছিলে ৱেবছাইটত গতিকে ইয়াত দুখন নটিছ আছে প্ৰথমখনত দিয়া আছে লিষ্ট অফ কেণ্ডিডেট ৰিকুৱাৰ্ড ফি পে'মেণ্ট ভেৰিফিকেশ্যন ডিটেইলছ বি এড এণ্ড এম এড টু থাউজেণ্ড এণ্ড টুৱেণ্টি আৰু আনখন ন'টিছ আছিলে প্ৰভিজনেল লিষ্ট ফৰ বি এড এম এড এডমিশ্যন এণ্ট্ৰেন্স একজাম টু থাউজেণ্ড এণ্ড টুৱেণ্টি গতিকে দুয়োখন নটিছৰ বিষয়ে আমি ভিডিঅ'টিত আলোচনা কৰিম ছ' প্ৰথম যিখন ন'টিছ পাব্লিছ কৰিছে তেওঁলোকে ইয়াতে উল্লেখ কৰা আছে লিষ্ট অফ কেণ্ডিডেট ৰিকুৱাৰ্ড ফৰ ছাবমিশ্যন অফ কাৰেক ট্ৰেঞ্জেকচন আইডি চ' বহুতো কেণ্ডিডেটে কি কৰিছে ট্ৰেঞ্জেকশ্যন যিবোৰ আইডি পে'মেণ্ট কৰাৰ পিছত যিটো ট্ৰেঞ্জেকশ্যন আইডি পোৱা যায় সেই ট্ৰেঞ্জেকশ্যন আই ডিটো ভুল দিছিলে তেওঁলোকে গতিকে সেই ভুল ট্ৰেঞ্জেকশ্য়ন আইডিবিলাক আপোনালোকে কাৰেক্ট কৰিব লাগিব আৰু কাৰেক্ট আপোনালোকে কেনেদৰে কৰিব আপোনালোকে এক্সাম চেণ্টাৰত গৈ কাৰেক্ট কৰিব লাগিব যিদিনাখন এক্সাম তাতেই আপোনালোকে কাৰেক্ট কৰিব পাৰিব আৰু ট্ৰেঞ্জেকশ্যন আইডিৰ যিটো কপি আপোনালোকে পাইছিলে এক্সাম ফিজ ছাবমিট কৰাৰ সময়ত গতিকে সেই ট্ৰেঞ্জেকশ্যন আইডিৰ যিটো কপি আছিলে সেই কপিটো আপোনালোকে লৈ যাব লাগিব আৰু তাত কাৰেকশ্যন কৰিব লাগিব গতিকে অনলাইন আপোনালোকে কাৰেকচন কৰিব নোৱাৰে সেইটো আপোনালোকে এক্সাম চেণ্টাৰত গৈয়ে সেইদিনাখন কৰিব লাগিব গতিকে এই যিখন পি ডি এফ ফাইল দিয়া হৈছে বা ইয়াতে বহুত কেণ্ডিডেটৰ নাম দিয়া হৈছে ইয়াতে আপোনালোকে চাব পাৰিব যে কাৰ কাৰ ট্ৰেঞ্জেকশ্যন আইডি দিওঁতে ভুল হৈছিলে গতিকে গোটেই ভুলবিলাক যাৰ যাৰ হৈছে সকলোবিলাকে কাৰেক্ট কৰিব লাগিব আৰু আপোনালোকে এক্সাম চেণ্টাৰবিলাক সেইকাৰণে ইয়াতে উল্লেখ কৰিছে যেনে প্ৰথম মই আপোনালোকক জনাইছোঁ চেণ্টাৰ বড়োলেণ্ড ইউনিভাৰ্চিটি গতিকে বড়োলেণ্ড ইউনিভাৰ্চিটিত কোন কোন কেণ্ডিডেটৰ এক্সাম আছে আৰু তেওঁলোকৰ ট্ৰেঞ্জেকশ্যন আইডিবিলাক ভুল হৈছে কাৰেক্ট কৰিব লাগিব সেইবিলাকৰ নাম ইয়াতে দিয়া আছে আপোনালোকে চেক কৰি ল'ব যদি আপোনাৰ ভুল আছে আপুনি এইটো কাৰেক্ট কৰিব লাগিব সেইদিনাখন এক্সাম চেণ্টাৰত গতিকে বহুতো কেণ্ডিডেটৰে এনেদৰে নাম আছে ঠিক তেনেদৰে নেক্সট যদি চেণ্টাৰ চাওঁ ডায়েট বঙাইগাঁও ইয়াতেও বহুত কেইজন কেণ্ডিডেট আছে যাৰ ট্ৰেঞ্জেকশ্যন আইডিবিলাক ভুল হৈছে আৰু ভুলকেই দিছে আচলতে ইয়াতে ট্ৰেঞ্জেকশ্যন আইডিৰ ঠাইত নাম সোমাই দিছে কিছুমানে কিছুমানে মোবাইল নাম্বাৰ সোমাই দিছে গতিকে ট্ৰেঞ্জেকশ্যন আইডিটো ভুল হোৱাবিলাকে কাৰেক্ট কৰিব লাগিব নহ'লে তেওঁলোকে একজাম দিব নোৱাৰিব ঠিক তেনেদৰে ডায়েট মৰিগাঁৱতো আছে ইয়াতে চেণ্টাৰত কেইজনমান আছে গতিকে এনেদৰে কোনটো কোনটো চেণ্টাৰত কোনবিলাক কেণ্ডিডেট আছে ইয়াতে ডিটেইলছ দিয়া হৈছে আপোনালোকে সকলোবোৰ চেণ্টাৰ চাওক আৰু আপোনাৰ যদি নামটো তাত আছে নিশ্চয় আপোনালোকে কাৰেক্ট কৰিব লাগিব গতিকে এইখন লিষ্টত এইখিনিয়ে উল্লেখ কৰা হৈছে যে যিবিলাক কেন্দ্ৰতে পে'মেণ্ট ঠিকে কৰিছে কিন্তু ট্ৰেঞ্জেকশ্যন আইডি তেওঁলোকে ভুলকৈ দিছিলে বা ভুল হৈছে দিওঁতে গতিকে সেইবিলাক তেওঁলোকে কাৰেক্ট কৰিব লাগিব এক্সাম চেণ্টাৰত গৈ গতিকে এক্সাম চেণ্টাৰবিলাক আপোনালোকে ইয়াতে চাই ল'ব কাৰ কাৰ এক্সাম চেণ্টাৰ ক'ত আছে ইয়াতে উল্লেখ কৰা আছে এইখন আছিলে ফাৰ্ষ্ট যিখন ন'টিচ সেইখনৰ কথা এতিয়া আমি ছেকেণ্ড লিষ্টখনৰ কথা আমি চাওঁ গতিকে ছেকেণ্ড লিষ্টটোত আপোনালোকে বহুতো নাম পাব ইয়াতে চ' এইখন লিষ্ট হৈছে যিবিলাক চিলেক্ট হৈছে এণ্ট্ৰেন্স এক্সামৰ বাবে চ' এণ্ট্ৰেন্স এক্সাম কোনে কোনে দিব পাৰিব ইয়াতে এই লিষ্টখনৰ উল্লেখ কৰা আছে আৰু এক্সাম চেণ্টাৰসমূহো ইয়াতে কাষত লিখা আছে যেনে প্ৰথমতে ইয়াতে কেণ্ডিডেট নেম লিখা আছে এপ্লিকেশ্যন আইডি ক'ৰ্চ কিহত এপ্লাই কৰিছিল বি এড নে এম এড ট্ৰেঞ্জেকশ্যন এমাউণ্টটো দিয়া আছে কিমান টকা আপোনালোকে ফি পে' কৰিছে তাৰপিছত ট্ৰেঞ্জেকশ্যন আইডিটোও দিয়া হৈছে চ' ইয়াতে কিন্তু ভুল আৰু শুদ্ধ সকলোৰে নাম আছে ট্ৰেঞ্জেকশ্যন আইডি যিবিলাকৰ ভুল আছিলে তেওঁলোকৰো নাম ইয়াতে আছে আৰু যিবিলাকৰ শুদ্ধ আছে তেওঁলোকৰো নাম ইয়াতে আছে এই গতিকে এইখন লিষ্টত আপোনালোকে চাব পাৰিব কাৰ কাৰ ক'ত চেণ্টাৰ পৰিছে আপোনালোকে চাব পাৰিব কাষত আপোনালোকে চাব এণ্ট্ৰেন্স টেষ্ট চেণ্টাৰ বুলি লিখা আছে গতিকে আপোনালোকে এই চেণ্টাৰত সেইদিনাখন এক্সাম দিব যাব লাগিব এক্সাম কোনদিনাখন আছে আপোনালোকে নিশ্চয় জানে আগৰ ন'টিছটোত আপোনালোক জনাইছিলে আঠ নৱেম্বৰ তাৰিখত এণ্ট্ৰেন্স এক্সাম হ'ব অহা ছানডে হ'ব আৰু সময় আছিলে এঘাৰৰ পৰা বাৰ বজালৈকে হ'ব বি এডৰ আৰু ঠিক তেনেদৰে এম এডৰ কথাও কৈছিলে এম এডৰ এক বজাৰ পৰা দুই বজালৈকে আছিলে কিন্তু এইটো ৰিশ্বেডল কৰা হৈছে একৰ সলনি এতিয়া দুই বজাৰ পৰা তিনি বজালৈকে এম এডৰ এণ্ট্ৰেন্স এক্সাম অনুষ্ঠিত হ'ব বাকী সকলোবোৰ একেই গতিকে যিসকল বি এডৰ কেণ্ডিডেট এঘাৰ বজাৰ পৰা বাৰ বজালৈকে হ'ব গতিকে আপোনালোকে সোনকালেই যাব কাৰণ তাত কিছুমান ফৰ্মেলিটিজ থাকিব কিছুমান কাম থাকিব আপোনালোকে কৰিব লাগিব আৰু যিসকলৰ ট্ৰেঞ্জেকশ্যন আইডি ভুল হৈছে তেওঁলোকে সোনকালে যাবই লাগিব সকলোবিলাক তেওঁলোকে তাত ক্লিয়াৰ কৰিব লাগিব চ' এতিয়া আপোনালোকে চাব ইয়াতে নামবিলাক আপোনালোকে ইয়াতে ছাৰ্চ কৰি চাব আৰু আপোনালোকৰ এক্সাম চেণ্টাৰবিলাক চাব যেনে প্ৰথমতে ইয়াতে যিমানবিলাক ডায়েট বৰপেটাত এণ্ট্ৰেন্স এক্সামৰ বাবে পঢ়িছে সকলোৰে নাম ইয়াতে আছে তাৰপিছত ইয়াতে আপোনালোকে চাব নেক্সট আছে বড়োলেণ্ড ইউনিভাৰ্চিটিত যিসকলৰ পঢ়িছে তেওঁলোকৰ নাম আছে এনেদৰে সকলোবোৰ চেণ্টাৰৰে ইয়াতে নাম দিয়া আছে তলত দিয়া আছে ডায়েট বঙাইগাঁও আপোনালোকে কাইণ্ডলি এইবিলাক চাই ল'ব যেনে ইয়াতে দিয়া আছে গোছাইগাঁও বি এড কলেজ গোছাইগাঁও গতিকে আপোনালোকৰ এক্সাম চেণ্টাৰ ক'ত পঢ়িছে ইয়াতে এই লিষ্টখনত আপোনালোকে চাব পাৰিব আপোনালোকে লিষ্টখন ডাউনলোড কৰি লওক চ' দুয়োখন ন'টিচৰে মই লিংক দি দিছোঁ আপোনালোকক ডেছক্ৰিপশ্যন বক্সত তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব এতিয়া প্ৰভিজনেল যিখন লিষ্ট তাত কিন্তু ট্ৰেঞ্জেকশ্যন আইডি যিবিলাকৰ শুদ্ধ আছে তেওঁলোকৰো আছে ভুল হোৱাবিলাকৰো আছে কিন্তু ভুল হোৱাবিলাকে যিখন ফাৰ্ষ্ট লিষ্ট মই আপোনালোকক দেখুৱালোঁ লিষ্ট অফ কেণ্ডিডেট ৰিকুৱাৰ্ড ফৰ ছাবমিচন অফ কাৰে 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 কাৰেক্ট ট্ৰেঞ্জেকশ্যন আইডি এই লিষ্টখন আপোনালোকে ভালদৰে চাব যদি আপোনালোকৰ ট্ৰেঞ্জেকশ্যন আইডি ভুল আছে তেনেহ'লে এই লিষ্টখন আপোনাৰ নামটো সোমাই আছে আৰু তেতিয়া আপোনালোকে কি কৰিব লাগিব ট্ৰেঞ্জেকশ্য়ন আইডিবিলাক শুদ্ধ কৰিব লাগিব আৰু এক্সাম চেণ্টাৰত গৈ শুদ্ধ কৰিব লাগিব এই কথাখিনি আপোনালোকে মনত ৰাখিব এতিয়া ইয়াৰ লগতে আৰু এখন ন'টিছ তেওঁলোকে ৰিলিজ কৰিছে ইয়াতে কি কি ডকুমেণ্টছ আপোনালোকে লৈ যাব লাগিব সেই বিষয়ে ইয়াতে উল্লেখ কৰিছে গতিকে আপোনালোকে মনত ৰাখিব এক্সাম চেণ্টাৰত আপোনালোকে এই ডকুমেণ্টছবিলাক লৈ যাব লাগিব টু কপিছ ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ দুখন ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ লৈ যাব লাগিব এখন এডমিট কাৰ্ডত ব্যৱহাৰ হ'ব আৰু আনখন এটেণ্ডেঞ্চ চিটত ব্যৱহাৰ হ'ব এতিয়া বহুতে এডমিট কাৰ্ড কেনেদৰে ডাউনলোড কৰিব লাগিব সেই বিষয়ে সুধিছে গতিকে হয়তো আপোনালোকক ছেপাৰেট এডমিট কাৰ্ড অনলাইন আপোনালোকক ডাউনলোড কৰিবলৈ দিয়া নহ'ব চাগৈ কাৰণ এই ন'টিছবিলাকত কোনো এখন এডমিট কাৰ্ডৰ বিষয়ে উল্লেখ কৰা নাই যে কেতিয়াৰ পৰা ডাউনলোড কৰিব পাৰিব যিহেতু এই ন'টিছটোত আপোনালোকক কি কি ডকুমেণ্টছ লাগিব সেই বিষয়েও উল্লেখ কৰা আছে কাৰ ক'ত চেণ্টাৰ পৰিছে সেই বিষয়েও ইয়াত উল্লেখ কৰা আছে গতিকে সকলোবিলাক ন'টিছৰ জৰিয়তে তেওঁলোকে আপোনালোকক জনাইছে যিবিলাক এডমিট কাৰ্ডত সাধাৰণতে থাকে এক্সাম চেণ্টাৰটো বা কি কি ডকুমেণ্টছ লাগিব এইবিলাক এডমিট কাৰ্ডতহে লিখা থাকে কিন্তু তেওঁলোকে এডমিট কাৰ্ড ইছ্যু নকৰি জেনেৰেল ন'টিছ এটা ৰিলিজ কৰিছে গতিকে আপোনালোকক হয়তো এডমিট কাৰ্ডসমূহ এক্সাম চেণ্টাৰতে দিয়া হ'ব কাৰণ এতিয়া সময় নাই যিহেতু অহা ছানডে এক্সামেই হয় ৱেবছাইটত এতিয়ালৈকে তেওঁলোকে দিয়া নাই কোনো ধৰণৰ লিংক গতিকে এতিয়া আৰু সময় নাই গতিকে মই যিমানখিনি জানো আপোনালোকক এক্সাম চেণ্টাৰতে এডমিট কাৰ্ড দিয়া হ'ব সেইবাবে আপোনালোকক পাছপৰ্ট চাইজ ফটোগ্ৰাফ লৈ যাব কৈছে এখন ফটো আপোনালোকৰ এডমিট কাৰ্ডত দিয়া হ'ব আৰু যদি এডমিট কাৰ্ড তেওঁলোকে অনলাইন দিলহেতেন তেতিয়াহ'লে আপোনালোকৰ পাছপ'ৰ্ট চাইজ ফটোখন তাতে প্ৰিণ্ট কৰা থাকিলেহেঁতেন বা তাত পেষ্ট কৰা থাকিলেহেঁতেন গতিকে আপোনালোকক ছেপাৰেট এডমিট কাৰ্ডৰ বাবে ফটোগ্ৰাফ লৈ যাবলৈ কোৱা হৈছে এখন এটেণ্ডেঞ্চ ছীটত লাগিব আৰু এখন এডমিট কাৰ্ডত লাগিব গতিকে এইখিনি আপোনালোকে লৈ যাব তাৰপিছত আইডেণ্টিটি প্ৰুফ এখন লাগিবই ভোটাৰ আইডি হ'ব পাৰে ড্ৰাইভিং লাইচেঞ্চ হ'ব পাৰে আধাৰ কাৰ্ড হ'ব পাৰে বা ছাৰ্ভিচ আইডি বা পা কাৰ্ড যিকোনো হ'লে হ'ল ছ' তাৰপিছত আপোনালোক মেইন ইম্পৰ্টেণ্ট হৈছে তিনি নম্বৰটো এণ্ট্ৰেন্স ফি পে'মেণ্ট ট্ৰেঞ্জেকশ্যন ৰিচিপ্ট এই ৰিচিপ্টখন আপোনালোকে লৈ যাব লাগিব যেতিয়া আপোনালোকে এণ্ট্ৰেন্স এক্সামৰ ফি ছাবমিট কৰিছিলে বা ফি আপোনালোকে পে'মেণ্ট কৰিছিলে তেতিয়া আপোনালোক এখন ট্ৰেঞ্জেকশ্যন ৰিচিপ্ট আপোনালোকে পাইছিলে অনলাইন কৰিছিলে গতিকে হয়তো আপুনি যদি মোবাইলত কৰিছে মোবাইলতে আপোনালোকৰ আছে হয়তো স্ক্ৰীণশ্বট কৰি থৈছে আপোনালোকে নাইবা য'ত আপোনালোকে কৰিছিলে তাত আপোনালোকে ট্ৰেঞ্জেকশ্যন ৰিচিপ্ট এখন নিশ্চয় পাইছেই গতিকে এই ট্ৰেঞ্জেকশ্যন ৰিচিপ্টখন আপোনালোকক লাগিব বুলি ইয়াতে উল্লেখ কৰিছে কাৰণ সেইখন থাকিলেহে ভেৰিফাই কৰিব পাৰিব যে আপুনি পে'মেণ্ট কৰিছে গতিকে এইখিনি কথা আপোনালোকে মনত ৰাখিব এক্সাম চেণ্টাৰত এই ডকুমেণ্টছখিনিৰ প্ৰয়োজন হ'ব গতিকে এই গোটেইখিনি বস্তু আপোনালোকে লৈ যাব লগত ইয়াৰ উপৰিও ইয়াত উল্লেখ কৰিছে আকৌ যে যিসকলৰ পে'মেণ্ট হৈ গৈছিলে কিন্তু প্ৰভিজনেল লিষ্ট যিখন দিয়া হৈছে তাত নাম নাই ছাপ'জ তেনেকুৱা কেণ্ডিডেট থাকিব পাৰে যে পে'মেণ্টটো মই কৰিছোঁ কিন্তু তথাপিও মোৰ নামটো ইয়াতে প্ৰভিজনেল লিষ্টত অহা নাই গতিকে তেওঁলোকে কি কৰিব লাগিব পাঁচ নৱেম্বৰ মানে আজি পাঁচ বজাৰ আগত যিটো ইমেইল আইডি ইয়াতে দিয়া হৈছে এই ইমেইল আইডিটোত আপোনালোকে ট্ৰেঞ্জেকশ্যন যিখন ৰিচিপ্ট পে'মেণ্ট ট্ৰেঞ্জেকশ্যন ৰিচিপ্ট তাৰ লগতে আপোনাৰ নাম এপ্লিকেশ্যন আইডি আৰু চেণ্টাৰ নাম এইটো লিখি এই ইমেইল আইডিটোত পঠাই দিব লাগিব আজি পাঁচ বজাৰ আগতে দিব লাগিব গতিকে তাৰপিছত তেওঁলোকে ভেৰিফাই কৰিব আৰু যদি আপুনি প্ৰমাণ দিব পাৰে বা ট্ৰেঞ্জেকশ্যন ৰিচিপ্টখন দিব পাৰে তেতিয়াহ'লে আপোনাক নামটো তাত সোমাই দিব বা আপুনি পৰীক্ষা দিব পাৰিব চ' ইয়াতে আকৌ তলত কি কৈছে এম এডৰ কথা কৈছে মই অলৰেডি কৈছোঁ এম এডৰ এক্সামটো ৰিছেডিউল কৰা হৈছে একে তাৰিখতেই হ'ব আঠ তাৰিখতেই হ'ব কিন্তু এক বজাৰ পৰা দুই বজালৈকে আছিলে এতিয়া দুইৰ পৰা তিনি বজালৈকে তেওঁলোকে দিছে গতিকে দুয়োখন ন'টিছত এইখিনি কথা উল্লেখ কৰা হৈছে বহুতৰে কনফিউজন হৈছে যে দুখন দুখন ন'টিছ দিয়া হৈছে গতিকে দুখন ন'টিছ দুটা বেলেগ ৰিজনত দিয়া হৈছে প্ৰথম যিখন প্ৰভিজনল লিষ্ট সেইখন মেইন হয় সেইখন আপোনালোকে চাব তাত আপোনাৰ নাম আছেনে নাই আৰু কোনটো চেণ্টাৰত আপোনাৰ পৰিছে কি কি ডকুমেণ্টছ লাগিব সকলোবিলাক এই প্ৰভিজনেল লিষ্টখনতে দিয়া আছে আৰু যিখন লিষ্ট অফ কেণ্ডিডেট ৰিকুৱাৰ্ড ফৰ ছাবমিশ্যন বুলি দিয়া আছে কাৰেক্ট ট্ৰেঞ্জেকশ্যন আইডি এইখন হৈছে সেইখিনি কেণ্ডিডেটৰ বাবে যিসকলে ট্ৰেঞ্জেকশ্যন আইডিটো ভুল কৰি দিছিলে বা জানি ভুল কৰি দিছে কিছুমানে নাজানি ভুল কৰি দিছে হয়তো কিছুমানে ট্ৰেঞ্জেকশ্যন আইডিটো পোৱা নাছিলে অনলাইন কৰাৰ সময়ত যথেষ্ট প্ৰব্লেম হৈছিলে গতিকে যিকোনো এটা ট্ৰেঞ্জেকশ্যন আইডি তেওঁলোকে সোমাই দিছে গতিকে তেওঁলোকে এতিয়াও প্ৰুফ দিব লাগিব ট্ৰেঞ্জেকশ্যন আইডি তেওঁলোকৰ যে শুদ্ধ হয় তেওঁলোকৰ যে ট্ৰেঞ্জেকশ্যন ৰিচিপ্ট আছে তেওঁলোকে প্ৰুফ কৰিব লাগিব গতিকে তেওঁলোকে কি কৰিব লাগিব এক্সামৰ দিনাখন তেওঁলোকে এইটো প্ৰুফ কৰিব লাগিব আৰু ট্ৰেঞ্জেকশ্যন আইডিটো কাৰেক্ট কৰিব লাগিব গতিকে কোনবিলাকৰ ভুল আছে সেই ভুল হোৱা কেণ্ডিডেটবিলাকৰ নাম ইয়াতে এই লিষ্টখনত দিছে যে আপোনাৰো হয়তো ভুল হৈ থাকিব পাৰে গতিকে এবাৰ চাই ল'ব আপোনালোকে নামটো ছাৰ্চ কৰি তাত চাই ল'ব ক'ৰবাত যদি ভুল আছে আপোনালোকে এইটো কাৰেক্ট কৰিব পাৰিব চ' দুখন অডিচতে যিখিনি ইম্পৰ্টেণ্ট কথা আছিলে সেইখিনি মই আপোনালোকক জনালোঁ গতিকে এতিয়া ভিডিঅ'টিৰ পৰা বিদায় লৈছোঁ চ' পৰৱৰ্তী সময়ত কিবা নটিফিকেশ্যন থাকিলে নিশ্চয় আপোনালোকক জনাবলৈ চেষ্টা কৰিম ছ' আজিলৈ বিদায় লৈছোঁ ধন্যবাদ